নমস্কাৰ, মই নীলাভ। বিগ ব্ৰেকিং নিউজ নহয়, আমি লৈ আহিছোঁ এটা বেয়া খবৰহে। কিন্তু এই বেয়া খবৰটো জনোৱাৰ আগতে আপোনাক দেখুৱাব বিচাৰিছোঁ এটা ভাল ভিডিঅ'। ভাল ভিডিঅ' মানে ভাল দিন অহাৰ ভিডিঅ'। আজ কা দিন কেছা লাগ ৰহা হ্যায়? আচ্ছে দিন, আচ্ছে দিন, বাহ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনি দিয়া এই ভাল দিন দেশবাসীয়ে উপভোগ কৰি থাকোঁতেই এটা বেয়া খবৰ আহিছে দেশলৈ। বেয়া খবৰটোৱে যে দেশত দিনক দিনে বৃদ্ধি পাইছে দুখীয়া মানুহৰ সংখ্যা, কাৰণ দেশৰ জনসাধাৰণৰ খৰচ কৰিব পৰা ক্ষমতা অভাৱনীয়ভাৱে হ্ৰাস পাইছে বিগত ছটা বছৰৰ ভিতৰত। এয়া আমি কোৱা কথা নহয়, স্বয়ং কেন্দ্ৰীয় চৰকাৰৰ সংস্থা নেশ্যনেল ষ্টেটিষ্টিকেল অফিচে দিছে এই খবৰ। নেশ্যনেল ষ্টেটিষ্টিকেল অফিচে 2017 চনৰ জুলাইৰ পৰা 2018 চনৰ জুন মাহলৈ চলোৱা এক ছাৰ্ভেত পোহৰলৈ আহিছে এই বেয়া খবৰটো। সংস্থাটোৰ তথ্য অনুসৰি এটা পৰিয়ালে প্ৰতিমাহে বিভিন্ন কামত কৰিবলগীয়া খৰচৰ ক্ষমতা ব্যাপকভাৱে কমি আহিছে। বিগত 6 বছৰত এই ক্ষমতা 3.7% হ্ৰাস পাইছে। উল্লেখনীয়ভাৱে এই ক্ষমতা অত্যাধিকভাৱে হ্ৰাস পাইছে গ্ৰামাঞ্চলত। গ্ৰামাঞ্চলত গড়ে একোটা পৰিয়ালৰ খৰচৰ পৰিমাণ 8.8% হ্ৰাস পাইছে। অৱশ্যে চহৰাঞ্চলত এই খৰচৰ পৰিমাণ 2% বৃদ্ধি পাইছে। 2011-12 বৰ্ষত এজন ব্যক্তিয়ে একোটা মাহত গড়ে খৰচ কৰিব পাৰিছিল 1501 টকা। কিন্তু 2017-18 বৰ্ষত দেশৰ জনসাধাৰণৰ এই ক্ষমতা তললৈ নামি আহিল, যাৰ ফলশ্ৰুতিত এতিয়া এজন ব্যক্তিয়ে প্ৰতিমাহে গড়ে 1446 টকাহে খৰচ কৰিব পাৰে। অৰ্থাৎ বিগত 6 বছৰৰ ভিতৰত দেশৰ জনসাধাৰণৰ দৈনন্দিন খৰচৰ পৰিমাণ 3.7% হ্ৰাস পালে। এতিয়া কথা হ'ল, দেশৰ জনসাধাৰণৰ এই খৰচৰ পৰিমাণ ক'ত হ্ৰাস পালে? NSOৰ তথ্য অনুসৰি খাদ্য সামগ্ৰীত ব্যাপক ৰূপত হ্ৰাস পাইছে খৰচৰ পৰিমাণ। 2011-12 বৰ্ষত দেশৰ গ্ৰামাঞ্চলৰ একোটা পৰিয়ালে মাহেকত খাদ্য সামগ্ৰী ক্ৰয়ৰ নামত খৰচ কৰিব পাৰিছিল 643 টকা। কিন্তু 2017-18 বৰ্ষত এই খৰচৰ পৰিমাণ হ্ৰাস পালে 580 টকালৈ। অৱশ্যে চহৰাঞ্চলত খাদ্যৰ নামত এই খৰচৰ পৰিমাণ 943 টকাৰ পৰা 946 টকালৈ বৃদ্ধি হৈছে। খাদ্য সামগ্ৰীৰ বিপৰীতে শিক্ষা, বিলাসিতা, কাপোৰ আদি অন্যান্য ক্ষেত্ৰতো জনসাধাৰণৰ খৰচ কৰিব পৰা ক্ষমতা ভয়ংকৰ ৰূপত হ্ৰাস পাইছে। এনেবোৰ ক্ষেত্ৰত খৰচৰ পৰিমাণ গ্ৰামাঞ্চলত হ্ৰাস পাইছে 7.6% আৰু চহৰাঞ্চলত বৃদ্ধি পাইছে 3.8%। এতিয়া কথা হ'ল, দেশৰ জনসাধাৰণৰ এই খৰচ কৰিব পৰা ক্ষমতা কিয় অভাৱনীয়ভাৱে হ্ৰাস পাইছে? তাৰ উত্তৰ তেনেই সাধাৰণ, কাৰণ মানুহৰ হাতত যেতিয়া টকা নাথাকিব তেতিয়া নিশ্চিতভাৱে মানুহৰ খৰচ কৰিব পৰা ক্ষমতা কমি আহিব। প্লেনিং কমিশ্যনৰ প্ৰাক্তন সদস্য অভিজিৎ সেনে কয় যে দেশৰ জনসাধাৰণে খৰচ হ্ৰাস কৰা ঘটনাই বিশেষকৈ গ্ৰামীণ এলেকাৰ জনসাধাৰণে খাদ্যৰ বাবেও কৰিবলগীয়া ব্যয় কমাবলগীয়া হোৱা ঘটনাই দেশত দৰিদ্ৰতা বৃদ্ধি পোৱাৰ ইংগিত বহন কৰিছে। জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ এছ'চিয়েট প্ৰফেছাৰ হিমাংশুৰ ভাষ্য অনুসৰি, পূৰ্বতে এনেধৰণে দেশৰ জনসাধাৰণৰ খৰচৰ পৰিমাণ হ্ৰাস পাইছিল 1972-73 চনত। তাৰ পিছত কেতিয়াও দেশৰ জনসাধাৰণৰ খৰচ কৰাৰ ক্ষমতা এনেদৰে অৱনমিত হোৱা নাছিল। তেখেতে কয়, এই তথ্যই দেশত অভাৱনীয়ভাৱে দৰিদ্ৰতা বৃদ্ধি পোৱাকে সূচায়। বিগত 6 মাহত নেশ্যনেল ছেম্পল ছাৰ্ভে অৰ্গেনাইজেশ্যনে প্ৰকাশ কৰিছিল আন এক তথ্য, য'ত প্ৰকাশ পাইছিল দেশত 6.1% বৃদ্ধি পাইছে নিবনুৱাৰ সংখ্যা। বিগত 19 মে'ত NSOৰ এই প্ৰতিবেদন প্ৰকাশৰ বাবে গৃহীত কৰা হৈছিল। কেন্দ্ৰীয় চৰকাৰে গঠন কৰি দিয়া আন এক উপসমিতিয়ে ইতিমধ্যে এই প্ৰতিবেদন পুনৰীক্ষণ কৰিছে আৰু সেই সমিতিয়ে NSOৰ ছাৰ্ভেত কোনো ভুল নাই বুলিও ইতিমধ্যে মন্তব্য কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অচ্ছে দিনৰ সপোন দেখুওৱা দেশৰ জনগণ এতিয়া নৰেন্দ্ৰ মোদীৰ শাসনতেই ভয়াৱহ দৰিদ্ৰতাৰ দিশে গতি কৰিছে। দৰিদ্ৰতাৰ ফলতেই জনসাধাৰণে দৈনন্দিন খাদ্যৰ বাবেও কমাব লগা হৈছে খৰচৰ পৰিমাণ। খৰচ কমাব লগা হৈছে শিক্ষাৰ দৰে গুৰুত্বপূৰ্ণ কামতো। নৰেন্দ্ৰ মোদীৰ ভাল দিনত ভৱিষ্যতে আৰু দেশৰ জনগণ কিমান দৰিদ্ৰ হয়, সেয়া এতিয়া ডাঙৰ প্ৰশ্ন হৈ পৰিছে। আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট। যদি ফেচবুকত চাই আছে, আমাৰ পেজ দি ক্ৰছ কাৰেণ্ট লাইক কৰিবলৈ নাপাহৰিব।